হেল্ল' ফ্ৰেন্স আপোনালোকক আমাৰ ইয়াত ইউটিউব চেনেলটোলৈ স্বাগত জনাইছো ফেন্স আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখোন যদিহে আপোনালোকে দুহেজাৰ চৌবিছ বৰ্ষত অৰুণোদয় আঁচনিৰ বাবে যদি আবেদন কৰিব বিচাৰে আবেদনৰ লগত যি এপ্লিকেশ্যন এখন গাঁঠি দিব লগা দৰখাস্ত এখন গাঁঠি দিব লগা হয় সেই এপ্লিকেশ্যনখন আপোনালোকে কেনেকৈ লিখিব তাকে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাইছো আৰু যিসকলে অলৰেডি অৰুণোদয় আঁচনিখন পাই আছে বা যিসকলে অৰুণোদয় আঁচনিৰ নাম অন্তৰ্ভোধ কৰিব নিবিচাৰে তেওঁলোকে আমাৰ এই ভিডিঅ'টো স্কিপ কৰি যাব পাৰে আৰু যিসকলে অৰুণোদয় আঁচনি আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে আমাৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাব সম্পূৰ্ণকৈ চাব চ' ফ্ৰেণ্ডছ দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰো আহক অনলাইন আবেদন প্ৰক্ৰিয়া কৰিব কাৰণে আপোনালোকে বা ব্লক ডেভেলপমেণ্ট অফিচত গৈ আছে কিন্তু দুইটা ক্ষেত্ৰতে আপোনালোকে যদি আবেদন কৰে আবেদন ফৰ্মৰ লগত আপোনালোকক কি কৰিবলগীয়া হৈছে যে এখন এপ্লিকেশ্যন লগত গাঁঠি দিব লগা হৈছে যে এপ্লিকেশ্যনটো আপোনালোকে কেনেকৈ লিখিব তাকে ভিডিঅ'টোত মই যে আছো চ' আপোনালোকে এইটো ভিডিঅ' চাই আছে একজাম্পল হিচাপে লব এইটো মই একজাম্পল হিচাপে উদাহৰণ স্বৰূপেহে এই এপ্লিকেশ্যনখন মই আপোনালোকক দেখুৱাইছো চ' আপোনালোকে ইয়াক কি কৰিব নিজৰ অলপ বিবেক বিবেচনা কৰি আপোনালোকে ভালকৈ এপ্লিকেশ্যনখন লিখি নিজৰ মতে অলপ সাল সলনি কৰি আপোনালোকে লিখি লব কিছুমানে কি কৰে মই যিখন উদাহৰণস্বৰূপে আপোনালোকক যদি এপ্লিকেশ্যন এখন লিখি দিছো সেইখনকে হুবহু তেওঁলোকে কপি কৰি লিখি দি দিয়ে তেনে নকৰিব আপোনালোকে আপোনালোকক জাষ্ট মই বুজাব কাৰণেহে মই এনেকুৱা ধৰণৰ এপ্লিকেশ্যন বা এপ্লিকেশ্যনৰ আৰ্হিবিলাক আপোনালোকক দেখুৱাও চেৰি নকৰি আৰম্ভ কৰো আহক

আপোনাৰ যিটো উন্নয়ন খণ্ড হয় মোৰ ক্ষেত্ৰত যিহেতুকে টিংখ হয় চ' মই টিংখ বুলি ইয়াত লিখি দিছো টিংখং আপোনাৰ ক্ষেত্ৰত যিটো ব্লক ডেভেলপমেণ্ট অফিচ পৰে তাৰে নাম আপোনালোকে দিব মাত্ৰ আপোনালোকৰ এই নামটোহে সলনি হ'ব বাকী বাকী বস্তু বিষয়বস্তুবিলাক একেটাই হ'ব ঠিক আছে প্ৰতি মাননীয় টিংখং উন্নয়ন উন্নয়ন খণ্ডৰ উন্নয়ন খণ্ডৰ খণ্ড খণ্ড উন্নয়ন মহোদয়ৰ সমিৱেশো এনেকুৱাকৈ আপোনালোকে লিখিব তাৰ পাছতে আপোনালোকে এটা কথা মন কৰিব যে এই এপ্লিকেশ্যনখন আপোনালোকে যদি পঞ্চায়ত দিয়ে তেতিয়াহ'লে আপোনালোকে প্ৰতি মাননীয় পঞ্চায়ত প্ৰেছিডেণ্ট বা পঞ্চায়ত সভানত্রী নেকি কাক দিয়ে আপোনালকে এইটো এন্ট্রি কৰি লব মাত্ৰ আপোনাল এই হেডলাইনটো বদলি হব বাকি কেনি কথা একেটাই থাকিব ঠিক আছে फ्रेंड्स তার পিছত ইখিনি লিখাৰ পিছতে আপোনালকে ইয়াত জিলা দিব জিলা এন্ট্রি কৰিব আপনার কোনটো জিলাৰ নাগৰিক হয় ইয়াত দিব তার ইয়াত ইয়ান অসম বুলি লিখি দিব আপোনালোকে এনেকৈ লিখিব লাগিব তার পিছতে বিষয় ইয়াত লিখিব লাগিব বিষয় কি কাৰণে আপোনালকে এই আবেদনখন দিছে যেহেতুকে আমার ক্ষেত্রে অরুণোদয় আসনিত নাম অন্তর্ভুত কারণে দিয়া হয়েছে সো আমি লিখিম অরুণোদয় অরুণোদয় আসনিত নাম করি অন্তর্ভুত ভাবে আবেদন এনেকুৱাকৈ আপোনালোকে বিষয়টো লিখিব পাৰে ঠিক আছে তাৰ পাছত আপোনালোকে লিখিব মহোদয় বা মহাশয় আপোনালোকে লিখিব পাৰে মহোদয় বা মহাশয় আপোনালোকে এনেকুৱাকৈ লিখিব পাৰে চৰি ফ্ৰেণ্ডছ ইয়াত মোৰ ইছলিঙত অলপ ভুল হৈছে কিন্তু তালৱিয়াক্ষ হব এনেকুৱাকৈ আপোনালোকে মহোদয় বা মহাশয় লিখিব তাৰ পাছতে সন্মান পূৰ্বক সন্মানপূৰ্বক বিনত নিবেদম এই যে মই কোনটো সমষ্টিৰ বাসিন্দা টিংখাং এনেকুৱা কৰি আপোনালোকে আপোনাৰ যিটো সমষ্টি ইয়াত এনে লিখিব টিংখাং সমষ্টিৰ অন্তৰ্গত টিংখাং সমষ্টিৰ অন্তৰ্গত কোনটো গাঁও পঞ্চায়তৰ নাম ইয়াতে লিখি দিব মই যিহেতুকে এনেই লিখি দিছোঁ আপোনালোকক জাষ্ট বুজাবৰ কাৰণে ৰায়গড় বুলি লিখি দিছোঁ ৰায়গড় বুলি লিখি দিছোঁ ঠিক আছে ইয়াত আপোনালোকৰ পঞ্চায়তৰ নাম লিখিব ৰায়গড় গাঁও পঞ্চায়ত গাঁও গাঁও পঞ্চায়ত গাঁও পঞ্চায়তৰ গাঁও পঞ্চায়তৰ কেই নং ৱ ৱ ৱাৰ্ডৰ বাসিন্দা হয় সেইটোকো আপোনালোকে ইয়াত লিখি দিব যিহেতুকে মোৰ ক্ষেত্ৰত তিনি নং ৱাৰ্ডৰ তিনি নং ৱাৰ্ডৰ ৱাৰ্ডৰ কোনটো গাঁৱৰ নামটো লিখি তিনি নং ৱাৰ্ড কোনটো গাঁৱৰ হয় যিহেতুকে মোৰ ক্ষেত্ৰত মৰাণ বুলি মই লিখি দিছোঁ চৰি মৰাণ মৰাণ

পড়া শ্রেণী হইনা না পিছপড়া শ্রেণী লগতে লগতে মোর ঘরৰ মোর ঘৰৰ আৰ্থিক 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 অৱস্থাও আৰ্থিক অৱস্থা লিখিব ততো দিব নালাগে আৰ্থিক অৱস্থা ঠকিয়াল নহয় এনেকুৱাকৈ লিখিব আপোনালোকে আৰ্থিক অৱস্থা ধনকিয়াল নহয় সেয়ে দাড়ি দিব সেয়ে মই অৰুণোদয় হো আসন মর নামটো অন্তর্ভোত কৰিবলৈ অন্তর্ভোধ কৰিবলৈ বিনম্র বিনম্র অনুরোধ অনুরোধ জানালো লিখিব পাৰে ইয়াৰ পিছতে আপোনালোকৰ এনেকুৱাকৈ আপোনালোকে এপ্লিকেশ্যনখন সম্পূৰ্ণ কৰিব দেখিবলৈ পাইছে ইয়াতে আপোনালোকে দেখিবলৈ পাইছে প্ৰতি মাননীয় উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন বিষয়া মহোদয় অসমীয় বিহু জিলা আপোনালোকে যিটো জিলাৰ অন্তৰ্গত হয় আৰু ইয়াতে আপোনালোকে যিটো ব্লক ডেভেলপমেণ্টত আপোনাৰ এৰিয়াটো কৰে আপোনালোকে তাৰ নাম ইয়াত দিব ঠিক আছে মই ইয়াত টিঙৰ লিখিছোঁ বুলি আপোনালোকেও বাবু লিখি নিদিব ঠিক আছে তাৰপাছত আপোনালোকে জিলা লিখি অসম বিকেটত দি দিব তাৰপিছত বিষয় লিখিব অৰুণোদয় আঁচনিৰ নাম অন্তৰ্গত কৰিব আবেদন ঠিক আছে তাৰপিছত মহোদয় বা মহাশয় আপোনালোকে লিখিব পাৰে যিকোনো এটা লিখিব ঠিক আছে তাৰ পাছত সন্মানপূৰ্বক বিনীত নিবেদন এই যে মই আমুক সমষ্টিৰ অৰ্থাৎ আপোনালোকৰ যিটো সমষ্টি ইয়াত দিব সমষ্টিৰ অন্তৰ্গত কোনটো গাঁও পঞ্চায়তৰ অন্তৰ্গত হয় আপোনালোকে কোনটো গাঁও পঞ্চায়তৰ বাসিন্দা ইয়াতে আপোনালোকে দিব গাঁও পঞ্চায়তৰ তিনি নং ৱাৰ্ডৰ কোনটো গাঁৱৰ হয় গাঁৱৰ নামটো ইয়াত দিব গাঁৱৰ এজনী অস্থায়ী বাসিন্দা আৰু অন্যান্য পিছপৰা পিছৰা শ্ৰেণীৰ লগতে মোৰ ঘৰৰ আৰ্থিক অৱস্থা টনকিয়াল নহয় সেয়ে মই অৰুণোদয় আঁচনিত মোৰ নামটো অন্তবধ কৰিবলৈ বিনম্ৰ অনুৰোধ জনালো তাৰ পাছতে আপোনালোকে লিখিব জনালো পিছতে আপোনালোকে লিখিব এই যে মহোদয় ওচৰত জনাবলগীয়া সৰল প্ৰাৰ্থনা বুলি আপোনালোকে লিখিব পাৰে তাৰপাছতে আপোনালোকে একেবাৰে তলত লিখিব এটি এটি আপোনাৰ বিশ্বাসী আপোনাৰ একান্ত বিশ্বাসী বুলি দিব পাৰে বিশ্বাসী ইয়াত আপোনালোকৰ নামটো দি দিব আপোনাৰ নাম আপোনাৰ স্বামীৰ নাম দি দিব ইয়াত দিব পাৰে ঠিক আছে এনেকুৱাকৈ স্বামীৰ নাম দিব আপোনাৰ নাম দিব তাৰপাছত আপোনাৰ গাঁও একো দিব নালাগে যিহেতুকে আমি ওপৰত এপ্লিকেশ্যনখনত লিখিছো তাৰপাছত আপোনালোকে ইয়াত আপোনাৰ মোবাইল নাম্বাৰ দিব পাৰে মোবাইল বুলি লিখি দিব মোবাইল আৰু আপোনাৰ নাম্বাৰটো দি দিব পাৰে ইয়াত যিটো আপোনাৰ মোবাইল নাম্বাৰ হয় এনেকুৱাটো দি দিব পাৰে ঠিক আছে ফ্ৰেণ্ড চ' ফ্ৰেণ্ডছ আৰু ইয়াৰ লগত আপোনাৰ এই এই আবেদনৰ লগত আপোনালোকে যি আহ অৰুণব্বয় আঁচনিৰ বাবে যিখন ফৰ্ম আছে সেই ফৰ্মখন লগত গাখীৰ দিব তাৰ পিছতহে আপোনালোকে এই এপ্লিকেশ্যনখন দিব পাৰে